শিবসাগৰ জিলাৰ নাজিৰা মহকুমাৰ বিহুবৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত চন্তকত অৱস্থিত পানী যোগান আঁচনিৰ অন্তৰ্গত জলজীৱন মিছনৰ ঠিকাদাৰ ভূপেন বৰাৰ বিৰুদ্ধে উত্থাপিত হৈছে এক বৃহৎ কেলেংকাৰীৰ অভিযোগ। আজি প্ৰায় ছয় সাত মাহমানৰ পৰা এই অঞ্চলৰ কোনো হিতাধিকাৰীক পানী সংযোগ প্ৰদান কৰিব পৰা নাই, গতিকে স্থানীয় ৰাইজে খোৱা পানী টুপিৰ বাবে হাহাকাৰ কৰিব লগা হৈছে। উক্ত বিষয় সন্দৰ্ভত স্থানীয় ৰাইজে জিলা উপায়ুক্ত মহোদয়ক স্মাৰকপত্ৰ প্ৰেৰণ কৰে যদিও বৰ্তমানলৈকে ঠিকাদাৰজনৰ ওপৰত কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। পৰৱৰ্তী সময়ত চৰকাৰে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেয়া সময়তহে হ'ব লক্ষণীয়। চন্তক বাগিচাত যিটো পানী যোগান আঁচনি আছে, এই পানী যোগান আঁচনিটো আমাৰ এই অঞ্চলটোৰ ভিতৰতে, বিহুবৰ পঞ্চায়তটোৰ ভিতৰতে আটাইতকৈ পুৰণি পানী যোগান আঁচনি হৈ গ'ল এইটো। কিন্তু অতি দুখৰ বিষয় যে তাহানিৰ দিনতে নিৰ্মাণ কৰা এই পানী যোগান আঁচনি এই অঞ্চলৰ প্ৰায়খিনি ৰাইজে ইয়াৰ পানী খাই আছে। কিন্তু চৰকাৰে এতিয়া নতুনকৈ এই আঁচনিৰ লগতে সংলগ্ন কৰিছে জল জীৱন মিছন নামৰ আৰু এটা স্কিম, আৰু এই স্কিমৰ আপোনালোকে দেখি আছে যিজন ঠিকাদাৰ আছে আপোনাৰ ভূপেন বৰা তেখেতে এই কামটো আধৰুৱা কৰি থৈছে, আৰু তেখেত কোনো ধৰণৰ এই অঞ্চলৰ ৰাইজৰ লগত বা ইয়াৰ যিটো আপোনাৰ উপভোক্তা সমিতি আছে, ইউজাৰ কমিটিৰ লগত তেওঁ আজিলৈকে কোনো ধৰণৰ যোগাযোগ ৰখা নাই। আৰু এই সন্দৰ্ভত আমি উপায়ুক্ত মহোদয়ৰ তাতো আমি এটা কমপ্লেইন আমি দিছিলোঁ, ৰাজহুৱা কমপ্লেইন এটা আমি ইউজাৰ কমিটিৰ ফালৰ পৰা দিছিলোঁ, কিন্তু আমি একো ফলাফল নাপালোঁ। আৰু বিভাগীয় কৰ্তৃপক্ষৰ লগতো আমি যোগাযোগ কৰি আছোঁ, কিন্তু আজিলৈকে আমি তেনেকুৱা একো ধৰণৰ ফল পোৱা নাই। আৰু আপোনালোকক আমি জনাওঁ যে এই আঁচনিৰ জৰিয়তে এই অঞ্চলৰ বৃহত্তৰ এই অঞ্চলৰ চন্তক অঞ্চলৰ বাগিচাৰ লোকসকলে হওক বা ইয়াৰ আশে পাশে থকা অঞ্চলৰ লোকসকলে হওক এই স্কিমৰ পৰাই আজি পানী খাই আছে। কিন্তু ঠিকাদাৰজনৰ এই গুৰুত্বপূৰ্ণ মানে গুৰুত্বৰ এই হেমাহিৰ বাবে আজি এই বাগিচা অঞ্চলৰ বহুখিনি ৰাইজে এটা অসুবিধাত পৰিব লগা হৈছে, য'ত নেকি বাগিচাৰ ৰাইজে আজি পুখুৰীৰ পানী ইউজ কৰিব লগা হৈছে, কোনোবাই হয়তো নলাৰ পানী খাই পিনেও চলিব লগা হৈছে। তেওঁলোকে অকল কি কৰিছে, কানেকশ্যনটো দি দিছে, কিন্তু কানেকশ্যনটো দি দিয়াৰ পিছত তাত যদি পানীটো নাপায় তেন্তে ৰাইজ কেনেকুৱা ধৰণে উপকৃত হ'ব, এইটো এটা বিবেচনাৰ বিষয়। গতিকে মই আপোনালোকৰ জৰিয়তে অনুৰোধ কৰিছোঁ, আমাৰ ইউজাৰ কমিটি আছে, আমি ইউজাৰ কমিটিও অনুৰোধ কৰিছোঁ যে তেওঁ ইমানেই বলিয়ান ব্যক্তি নেকি, ইমানেই তেখেত মানে মুধা ফুটা ব্যক্তি নেকি যে নেকি ৰাইজৰ সমস্যাকো আওকাণ কৰি আজি তেখেতে মৰাণৰ বাসিন্দা বুলি আমি গম পাওঁ, তেখেতে মৰাণত বহি আছে, কিন্তু এই অঞ্চলৰ চন্তকবাসীৰ ৰাইজৰ যি অভাৱ অভিযোগ, পানীৰ ক্ষেত্ৰত যি আমাৰ গুৰুত্বপূৰ্ণ অসুবিধা হৈ আছে, এই অসুবিধাবিলাক তেওঁ বুজিবলৈ চেষ্টা কৰা নাই। গতিকে মই আপোনালোকৰ জৰিয়তে বিভাগীয় কৰ্তৃপক্ষ, মাননীয় বিভাগীয় মন্ত্ৰী তথা শিৱসাগৰ জিলা প্ৰশাসনক মই অনুৰোধ জনাম ৰাইজৰ হৈ যে খুব সোনকালে এই ঠিকাদাৰজনক ধৰি আনি ইয়াৰ কামটো সম্পূৰ্ণ কৰাৰ যাতে ব্যৱস্থা কৰিব লাগে, আৰু ৰাইজৰ যি ইমান দিনে অভাৱ অভিযোগত ভুগি আছে, পানীৰ সমস্যাত ভুগি আছে, এই সমস্যাখিনি সোনকালে এটা সমাধানৰ পথ উলিয়াব লাগে বুলি মই অনুৰোধ কৰিম। পুখুৰী পানী ধৰিব লাগে, ইমান দিগদাৰ হৈছে, কি কাৰণে হৈছে এইটো, আপোনাৰ কি বুলি গম পাইছে আজি আহি আপোনাৰ নতুন কানেকশ্যনটো কাটি লৈ পেলাই নতুন কানেকশ্যন পানী দিম বুলি ক'লে, নতুন নতুন নাই, পুৰণাটো নাই, আজি এবছৰে হবলৈ ন, ইমান দিন হল পানীৰ কাৰণে দিবলৈ, এতিয়া ইফালেও নাই সিফালেও নাই, কাটি দিলে আমি এতিয়া কৈছো নতুনটো কাটি দিলে আমাৰ পুৰণা কানেকশ্যনটো দিয়ক, নাই নহয় আমাৰ পানীৰ কাৰণে খাইছো, মানে এই ঠিকাদাৰে যি হিচাপে কামটো কৰিলে, পাইপ লাইনো বহালে, বহোৱাৰ পাছত পাইপটোতো বহাই থৈ গুচি গ'ল, কামো সম্পূৰ্ণভাৱে ঠিক নহ'ল, কিন্তু পানীটো আমি পাবলগীয়া বস্তুটো আমি আজিলৈকে পোৱা নাই, ক'ৰ পৰা কেনেকৈ কি আনি পানী ঘৰত ফিল্টাৰ বনাইছোঁ কি কৰিছোঁ, তেনেকৈ আমি মানে এনেকৈ ভুক্তভোগী পানী, লেতেৰা পানীও চফা কৰি খাবলগীয়া হৈছে, আৰু আজি কাপোৰ চাপোৰ ধুবলৈ বা খোৱা পানী বা আৰু কিবা কাম অন্যান্য কৰিবৰ কাৰণে আমাৰ পানী নাই ঘৰত, আমি কি হিচাপে মানে হেৰি কৰিম, এই ঠিকাদাৰখন কেনেকৈ কাম কৰিলে কি কৰিলে আমি নাজানো, কিন্তু আমি পানী পাব লাগে, সময়মতে পানী পাব লাগে, খাবলৈ মানে বিশুদ্ধ পানী পাব লাগে, আমাৰ মানে সেইডোখৰত যিমান মানুহ আছে চব মানুহৰ মানে সেই একে মানে দুৰ্গতি হৈ আছে। ঠিকাদাৰজনৰ নাম জানে নেকি? ঠিকাদাৰৰ নামটোতো এতিয়া ভূপেন বৰা বুলি কৈছে, কি ক'ব উদ্যতম কৰ্তৃপক্ষলৈ কি আহ্বান জনাব, আমি ইমানে কম যে যিমান অতি সোনকালে আমাৰ মানে এইখিনি বস্তু সুবিধা কৰি দিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ ৰিপৰ্ট, টিএনএল নিউজ।